হয় আজি কিছুদিনৰ পৰা বিহালীৰ বিভিন্ন প্ৰান্তত এই যিবোৰ পৰিভ্ৰমী চৰাই আছে, বিশেষকৈ চাকৈ চকুৱা জাতীয় যিবিলাক চৰাই এই শীতকালত আহে, সেই চৰাইবিলাক পথাৰত পৰে আৰু পথাৰত পৰাৰ পিছতে এচাম দুকৃষ্টিকাৰীয়ে এই যি মাংসলোভী আচলতে মানৱৰূপী দানৱ তেখেতসকলে ঔষধমিহল কৰি পেলাই এই চৰাইবোৰ হত্যা কৰিছে বুলি আমি জানিব পাৰিছোঁ। আজি কিছুদিনৰ আগতে কেইবাটাও চৰাই মাৰিছিলে আৰু সেয়া বা বাতৰি হৈছিলে, কিন্তু বন বিভাগটো ঘূৰ নিদ্ৰাত থকাৰ কাৰণে আজি পুনৰ বিশেষকৈ কাজিৰঙা ৰাষ্ট্ৰীয় সংযোজনৰ একে নিচেই কাষৰ ৰাংচালি দলনিত বিহালী বনাঞ্চলিক বিষয়াৰ অধীনৰ এই এলেকাটোত কেইবাটাও চৰাই বিষ দি পেলাই হত্যা কৰিছে আৰু কেইবাটাও চৰাই একদম মুমূৰ্ষ অৱস্থাত স্থানীয় প্ৰকৃতিপ্ৰেমী যুৱকসকলে কেইবাগৰাকী ব্যক্তিয়ে উদ্ধাৰ কৰিছে আৰু ইয়াৰ বন বিভাগে লৈ গৈছে। যেতিয়া কিমান দূৰ বাছে নাবাছে আমি এই মুহূৰ্তত আমি ক'ব নোৱাৰোঁ। একমুখে আমি ধিক্কাৰ দিছোঁ এই মানৱী যি দানৱ, এই চৰাইকেইটা সাধাৰণ চৰাইকেইটাক বিহ মাৰি তেওঁ বিহ দি পেলাই হত্যা কৰিছে আৰু এই বিহ দিয়া সেই মাংসই তেওঁলোকে খাইছে। তেওঁলোকে এবাৰো অনুভৱ কৰা নাই যে সেই বিহখিনিয়ে তেওঁলোকক ক্ষতি সাধন কৰিব। গতিকে আমি এই বন বিভাগ তথা প্ৰশাসনক আমি বিনম্ৰভাৱে আহ্বান জনাইছোঁ, এই দুৰ্কৃষ্টিকাৰী যিসকল আছে এনেধৰণে চৰাই চিৰিকটি মাৰি যিটো ধ্বংসলীলা আৰম্ভ কৰিছে তেওঁলোকক কঠোৰভাৱে এই শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে, তদন্ত কৰিব লাগে আৰু দোষীক এই জেল হাজতলৈ জেললৈ প্ৰেৰণ কৰিব লাগে। নহ'লে এইসকল উৎসাহিত হ'ব আৰু বিশেষকৈ আমি দেখা পাইছোঁ যে বন বিভাগ লোকে আগতে যদি পদক্ষেপ গ্ৰহণ কৰিলেহেঁতেন তেতিয়া আজি এই ঘটনাটো হ'বলৈ নাপালেহেঁতেন। গাড়ি লৈ আহিছে ন?